নমস্কার মই শ্রী এই মুহূর্তত সমূহ টাইমেটৰ দৰ্শকৰ বাবে এক গুৰুত্বপূৰ্ণ বাতৰি লৈ আহিছো আপোনাৰ প্ৰিয় সুপারষ্টার বলিউডৰ ভাইজান সলমান খান আৰু লগতে তেখেতৰ পিতৃলৈ এতিয়া এখন বিশেষ ভাবুকি পত্ৰ আহিছে এই ভাবুকি পত্ৰত মৃত্যুৰ ভাবুকি দিয়া হৈছে দুয়োগৰাকী সুপারষ্টারক আৰু তাৰ পিছতে এতিয়া তীব্র সানসল্যৰ সৃষ্টি হৈছে যে এগৰাকী বলিউডৰ সুপারষ্টারক এনে ধৰণে মৃত্যুৰ ভাবুকি কোনে প্ৰেৰণ কৰিলে Salman Khan aru teor pitri loi bhabuki potro mrityur bhabuki potro preran kora hoise bollywoodor bhai janoloi aru logote tekhetor pitri loi pitri Salim Khan aru logote putro Salman Khan ok ebar prane morar bhabuki আৰু দেওবাৰে পুৱা সালিম খান সাগৰৰ পাৰত বহি থকাৰ সময়তে এজন অচিনাক্ত ব্যক্তিয়ে আহি তেখেতক এই পত্ৰখন প্ৰেৰণ কৰিলে আৰু ঘটনা সন্দৰ্ভত ইতিমধ্যে মুম্বাই আৰক্ষী থানাত দাখিল কৰা হৈছে এজাহাৰ সালিম খানে সাগৰৰ পাৰত বহি থকাৰ সময়তে বেন্দ্ৰা সাগৰৰ পাৰত বহি থকাৰ সময়তে এজন অচিনাক্ত ব্যক্তিয়ে আহি তেখেতক এখন পত্ৰ দিয়ে আৰু সেই পত্ৰখন দিয়াৰ পিছতে অচিনাক্ত ব্যক্তিজন সেই স্থানৰ পৰা অইন স্থানলৈ গুচি যায় যেতিয়া সেই পত্ৰখন খুলি সালিম খানে চাই তেতিয়া তেখেতে দেখে ভিতৰত থাকে মৃত্যুৰ ভাবুকি পুত্ৰ সালমান খান আৰু লগতে পিতৃ সালিম খানক মৃত্যুৰ ভাবুকি পত্ৰ প্ৰেৰণ কৰা হয় এজন অচিনাক্ত ব্যক্তিয়ে আহি সেই পত্ৰ প্ৰেৰণ কৰে এই দুয়োগৰাকী সুপারষ্টাৰ আৰু তাৰ পিছতে এই ঘটনা সন্দৰ্ভত ইতিমধ্যে ছিকিউৰিটিৰ সহায় লৈ পেলাই সালিম খানক সেই স্থানলৈ সুৰক্ষিত স্থানলৈ অনা হয় সেই স্থানৰ পৰা আৰু আনকি আৰক্ষীৰ ওচৰত এজাহাৰো ইতিমধ্যেই দাখিল কৰা হৈছে কিন্তু মৃত্যুৰ ভাবুকি পত্ৰ এনেধৰণে কোনে প্ৰেৰণ কৰিলে তাক লৈ এতিয়া তীব্ৰ চাঞ্চল্যৰ বিৰাজ কৰিছে কিয়নো বলিউডৰ এই দুয়োগৰাকী সুপাৰষ্টাৰ সকলোৰে বহু প্ৰিয় হয় বহু চৰ্চিত দুয়োগৰাকী সুপাৰষ্টাৰ আৰু তেনে ক্ষেত্ৰত প্ৰিয় এই দুয়োগৰাকী সুপাৰষ্টাৰক কোনে এনেধৰণে ভাবুকি পত্ৰ মৃত্যুৰ ভাবুকি পত্ৰ প্ৰেৰণ কৰিলে তাক লৈ এতিয়া তীব্ৰ চাঞ্চল্য বিৰাজ কৰা পৰিলক্ষিত হৈছে মুম্বাই আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হোৱাৰ পিছতে মুম্বাই আৰক্ষীয়ে ইতিমধ্যে এই ঘটনা সন্দৰ্ভত সবিশেষ তথ্য জানিবলৈ চেষ্টা কৰিছে তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে আৰু বৰ্তমান সময়ত তদন্ত অব্যাহত আছে আনকি সেই অচিনাক্ত যিজন ব্যক্তিয়ে আহি সেই ভাবুকি পত্ৰখন প্ৰেৰণ কৰিছিল সালিম খানক সেই পত্ৰখন প্ৰেৰণ কৰা অচিনাক্ত ব্যক্তিজনক বিচাৰিবলৈ চেষ্টা অব্যাহত আছে বৰ্তমান সময়ত সালিম খানৰ সহায় লৈ ফুটপুচৰ সহায়ত সেই অচিনাক্ত ব্যক্তিজনৰ বিষয়ে সবিশেষ তথ্য উলিয়াবলৈ বৰ্তমান সময়ত চেষ্টা কৰিছে মুম্বাই আৰক্ষীয়ে আৰু মৃত্যুৰ ভাবুকি পত্ৰ বলিউডৰ ভাইজানলৈ আৰু লগতে তেখেতৰ পিতৃলৈ কোনে প্ৰেৰণ কৰিলে তাক লৈ এতিয়া বৃহৎ প্ৰশ্নবোধকৰ সৃষ্টি হৈছে আৰু এনেধৰণে মৃত্যুৰ ভাবুকি পত্ৰ দুয়োগৰাকীলৈ প্ৰেৰণ কৰা হোৱাৰ পিছতে এতিয়া অনুৰাগীসকলৰ মাজত তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে অনুৰাগীসকল দুয়োগৰাকী সুপাৰষ্টাৰৰ বৰ্তমান সময়ত সুৰক্ষাক লৈ চিন্তিত হৈ পৰিছে কিয়নো সকলোৱে সালমান খান আৰু লগতে সালিম খানৰ বহুত ডাঙৰ অনুৰাগী হয় আৰু সেই অনুৰাগীসকল থকাৰ মাজত যিসকলে সকলৰ প্ৰিয় হয় সেই প্ৰিয়সকলৰ মাজতো কোনে এনেধৰণে মৃত্যুৰ ভাবুকি পত্ৰ প্ৰেৰণ কৰিলে এই দুয়োগৰাকী সুপাৰষ্টাৰক তাক লৈ এতিয়া বৃহৎ প্ৰশ্ন মুম্বাই আৰক্ষীৰ ওচৰত ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে আৰু সাগৰৰ পাৰত সালিম খানে নিজেও পুৱা গৈ সেই স্থানত বহে আৰু মৰ্ণিং ৱাক কৰে অৰ্থাৎ পুৱাই তেখেতে কিছু খোজকাঢ়ে সাগৰৰ পাৰত আৰু সেই কথা হয়তো কোনোবাই লক্ষ্য কৰি আছিল যাৰ বাবে সাগৰৰ পাৰত তেখেতে বহি থকাৰ সময়তে দেওবাৰে পুৱা এজন লোকে আহি অচিনাক্ত ব্যক্তিয়ে আহি এখন পত্ৰ প্ৰেৰণ কৰে আৰু সেই পত্ৰখনত মৃত্যুৰ ভাবুকি থাকে দুয়োগৰাকী সুপাৰষ্টাৰলৈ বলিউডৰ ভাইজান সালমান খান আৰু তেখেতৰ পিতৃ সালিম খানলৈ